মেজি নজলিল মৰিয়নীৰ মৰঙিয়াল গাঁৱত। প্ৰায় 200 বছৰে মেজি জ্বলা নাই মৰঙিয়ালত। মৰঙিয়ালবাসীয়ে পোৱা নাই মেজিৰ উত্তাপ। উৰুকা নিশা ভোজ ভাত খাই উদযাপন কৰিলেও মেজি নেসাজে, মেজি নজ্বলায়। মেজি দাহ নকৰাৰো আছে আন এক কৰুণ কাহিনী, কিন্তু কিয়? ইয়াৰ বাবে ঘূৰি যাব লাগিব 2 শতিকাৰ পাছলৈ। 2 শতিকাৰ পূৰ্বৰ কোনো এটা উৰুকাৰ নিশা মেজি সাজোতেই এজন লোক উৰে নিশা শুই পৰে মেজিৰ ওপৰতে, আৰু পুৱা মেজি জ্বলোৱাত মেজিত যাহ যায় লোকজন। আমাৰ ইয়াত যেতিয়া নেকি মেজি পাতি পিনি জ্বলাইছিল, আগতে জ্বলাওঁতে এজন মানুহে খৰি জাপোতে জাপোতে তাৰ খৰি ওপৰতে বোলে তেওঁ টোপনি গ'ল ৰাতি খৰি জ্বলাই জাপি থাকোঁতে। তাৰপিছত আৰু সেইটো খবৰ খাতি নল'লে, কাৰণ ৰাতিটো একেবাৰে ভোজে ভাতে আলুৱে চালুৱে খোৱা হয় আৰু ৰং ধেমালি কৰা হয়, গতিকে তেওঁ কথা পাহৰিলে। ৰাতিপুৱা পুৱতি দিয়ে আৰু মেজি জ্বলাই দিলে। মেজি জ্বলাই তেতিয়াহে ধৰফৰাইছে মানুহটো ওপৰত জুই লগাৰ পিছত, ধৰফৰাওঁতে তেতিয়াহে জানিছে সৰ্বনাশ হ'ল, এইটোতে বৰ ডাঙৰ কথা হ'ল। তেতিয়া মানুহটো আৰু লাহেকৈ মৃত্যু হ'ল, ফলতে সেই বছৰৰ পৰা মেজিটো জ্বলাবলৈ বাধা হৈ গ'ল। এই কৰুণ ঘটনাৰ পিছৰ বছৰৰ মাঘৰ বিহুত একেখন গাঁৱতে দেখা দিয়ে মহামাৰীয়ে। বসন্ত ডায়েৰিয়া ৰোগত মৃত্যু হয় বহু লোকৰ, আৰু তাৰ পিছৰে পৰা আজি পৰ্যন্ত মৰঙিয়াল গাঁওবাসীয়ে জ্বলোৱা নাই মাঘৰ মেজি। দ্বিতীয় বছৰ আকৌ তেনেকুৱা, মানে মাহতে আৰু মাঘৰ বিহু আহিলে, আহিলতে আমাৰ ইয়াত মহামাৰীক ৰোগ চৰ্দিলে, মানে বসন্ত ডায়েৰিয়া এনেকুৱা চলোঁতে মানুহ মানে দিনটোত আপোনাৰ 10-15 মানুহ মৰিবলৈ ধৰিলে। এতিয়া মৰাত আৰু তেতিয়া মানুহ মৰাত সুখ বেজাৰত মানে বিহুনো কি কৰিব আৰু, সেইবছৰো মেজি নজ্বলোৱা হ'ল। নজ্বলাই তেনেকৈয়ে ৰং ডেমেচাও সিমান নহ'ল সেইবছৰ আৰু। মৰিয়নীৰ পৰা জিন্দু তাঁতীৰ ৰিপোৰ্ট, ঈশান নিউজ।